নমস্কাৰ আৰম্ভ কৰিছো লাইভ আমাৰ ষ্টুডিঅত পৰস্মিতা জল্পনা কল্পনাৰ অন্তপেলাই লক্ষীমপুৰত কংগ্ৰেছৰ লোকসভা নিৰ্বাচনৰ প্ৰাৰ্থী ঘোষণা কৰা হ'ল লক্ষীমপুৰ লোকসভা সমষ্টিত ন কংগ্ৰেছী উদয়শংকৰ হাজৰিকাক প্ৰাৰ্থিত্ব প্ৰদান কৰা হৈছে উদয়শংকৰ হাজৰিকাৰ লগতে লক্ষীমপুৰ সমষ্টিত প্ৰাৰ্থিত্বৰ দাবীদাৰ আছিল প্ৰাক্তন সাংসদ ৰাণী নৰহ লক্ষীমপুৰত প্ৰাৰ্থিত্বক লৈ এইবাৰো চৰ্চাত আছিল ৰাণী নৰহ বিগত কিছুদিন ধৰি দিল্লীত বাহৰ পাতি আছিল ৰাণী নৰহৰ স্বামী তথা নাওবৈচা সমষ্টিৰ বিধায়ক ভৰত নৰহে কিন্তু সকলো জল্পনা কল্পনাৰ অবসান ঘটাই কংগ্ৰেছে ঘোষণা কৰিলে উদয়শংকৰ হাজৰিকাৰ নাম বিগত বৰ্ষৰ ডিচেম্বৰত বিজেপি এৰি কংগ্ৰেছত যোগদান কৰিছিল উদয়শংকৰ হাজৰিকাই বিজেপিৰ হৈ উদয়শংকৰ হাজৰিকাই তিনিবাৰকৈ খেলিছিল লোকসভা নিৰ্বাচন 1998 1999 আৰু 2004 বৰ্ষত অনুষ্ঠিত হোৱা লোকসভা নিৰ্বাচনত বিজেপিৰ হৈ প্ৰাৰ্থিত্ব আগবঢ়াইছিল উদয়শংকৰ হাজৰিকাই বিজেপিৰ যোগদানৰ পূৰ্বে সক্ৰিয় ছাত্ৰ নেতাও আছিল উদয়শংকৰ হাজৰিকা এগৰাকী জ্যেষ্ঠ তেওঁ নেতা আছিল আৰু তাৰ পিছতেই তেওঁ যেতিয়া কংগ্ৰেছত যোগদান কৰিছিল আৰু তেতিয়াই তেওঁক কোৱা হৈছিল যে তেওঁ লক্ষীমপুৰ লোকসভা সমষ্টিৰ তেওঁক প্ৰাৰ্থিত্ব দিয়া হ'ব আৰু সেই কথা যেন প্ৰমাণিত হৈ পৰিল যিহেতু উদয়শংকৰ হাজৰিকা আত্মবিশ্বাসী আছিল যে তেওঁ নিজে টিকেট পাব গতিকে তাৰ বাবে তেওঁ পূৰ্বৰ পৰা নিৰ্বাচনী অভিযান চলাইও আছিল নিৰ্বাচনী প্ৰচাৰ চলাই আছিল আৰু তাৰ মাজতে এই খবৰ আহিল কালিৰ দিনটোত যে এইবাৰ লক্ষীমপুৰৰ লোকসভা সমষ্টিৰ প্ৰাৰ্থীৰ নাম ঘোষণা কৰা হ'ল উদয়শংকৰ হাজৰিকা এগৰাকী জ্যেষ্ঠ নেতা তেওঁ ভাৰতীয় জনতা পাৰ্টীত আছিল দীৰ্ঘদিন ধৰি কিন্তু তেওঁ ন কংগ্ৰেছী গতিকে কংগ্ৰেছলৈ অহাৰ পিছতো তেওঁৰ যি শক্তিশালী স্থিতি সেয়া এতিয়াও আছে বৰ্তমান লক্ষীমপুৰত আৰু সেই কথা ইতিমধ্যে প্ৰমাণিত হৈছে তেওঁ ইতিমধ্যে উল্লেখ কৰিছে যে তেওঁ আত্মবিশ্বাসী আৰু এইবাৰ তেওঁৰেই জয়ী হ'ব য'ত ইতিমধ্যেই প্ৰাক্তন সাংসদ ৰাণী নৰহক বঞ্চিত কৰি এইবাৰ উদয়শংকৰ হাজৰিকাক লক্ষীমপুৰৰ টিকট প্ৰদান কৰা হৈছে আৰু পোনপটীয়া সম্প্ৰচাৰলৈ আমি যাম যিহেতু সঞ্জীৱ লাহন পোনপটীয়া সম্প্ৰচাৰ সংযুক্ত হৈ আছে সঞ্জীৱ এইবাৰ যিহেতু উদয়শংকৰ হাজৰিকাক প্ৰাৰ্থিত্ব প্ৰদান কৰা হৈছে আৰু আপুনি ইতিমধ্যে জনাইছিল যে তেওঁ আত্মবিশ্বাসী আছিল যে দলে তেওঁক টিকট প্ৰদান কৰিবই গতিকে এইবাৰ এই যুঁজখন প্ৰদান বৰুৱা আৰু উদয়শংকৰ হাজৰিকাৰ মাজৰ কেনেধৰণৰ কিমান আকৰ্ষণীয় হ'ব কেনেধৰণৰ এতিয়া এটা নিৰ্বাচনী বঁটা বলিছে হয় ৰশ্মিতা প্ৰথম কথা হ'ল যে কংগ্ৰেছে এইবাৰ যি পৰম্পৰাগত ৰাজনীতিৰ যি ধাৰা সেয়া যেন ভংগ কৰিলে যিহেতু উদয়শংকৰ হাজৰিকাক টিকেট দলীয় প্ৰাৰ্থিত্ব প্ৰদান কৰিছে আৰু ৰশ্মিতা প্ৰথমে ক'ব লাগিব যে ইতিমধ্যে আপুনি উল্লেখ কৰিছে তাৰ মাজতে মই সংযোগ কৰিব বিচাৰিছোঁ নেতা হিচাপে এজন ৰাজনৈতিক নেতা হিচাপে যদি বিজেপি দলটোৰ ভিতৰত চোৱা যায় অসমৰ ভিতৰতে এজন অন্যতম এজন জ্যেষ্ঠ নেতা আছিলে উদয়শংকৰ হাজৰিকা আৰু সেইফালৰ পৰা উদয়শংকৰ হাজৰিকাক বহুবাৰ তিনিবাৰকৈ প্ৰাৰ্থিত্ব প্ৰদান কৰিছিলে বিজেপিৰ ফালৰ পৰা কিন্তু উদয়শংকৰ হাজৰিকাই যি নিৰ্বাচনৰ জয়ৰ মুখ দেখা নাছিলে কিন্তু এইবাৰ শেহতীয়াকৈ যি কংগ্ৰেছৰ ফালৰ পৰা তেওঁ প্ৰাৰ্থিত্ব যিহেতু প্ৰদান কৰা হৈছে আৰু এই প্ৰাৰ্থিত্ব পোৱাৰ পিছত শক্তিশালী প্ৰাৰ্থীৰ বিপৰীত দিশত থকা বিজেপিৰ প্ৰধানবোৰৰ বিৰুদ্ধে কেনেদৰে নিৰ্বাচনত অৱতীৰ্ণ হ'ব সেয়া ইতিমধ্যে সকলোৱে দেখি আছে যিহেতু দলীয় প্ৰাৰ্থিত্ব ঘোষণা কৰালৈকে কংগ্ৰেছে প্ৰধানবোৰে ইতিমধ্যে যথেষ্টখিনি নিৰ্বাচনী প্ৰচাৰ কাৰ্য সেয়া তেওঁ চলাই গৈছে আৰু তৎপৰতাই চলাই গৈছে কোনো সময় লোকচান নকৰাকৈ অপব্যয় নকৰাকৈ যেতিয়া নেকি ঘোষণা হ'ল যে প্ৰধানবোৰে দলীয় প্ৰাৰ্থিত্ব লাভ কৰিলে তাৰ পিছৰ পৰাই ধাৰাবাহিকভাৱে প্ৰধানবোৰে দলীয় যি নিৰ্বাচনী প্ৰচাৰ সেয়া চলাই আছে কিন্তু বহুদূৰ যেন পিছুৱাই আছে এই ক্ষেত্ৰত কংগ্ৰেছৰ শিবিৰ যিহেতু কংগ্ৰেছৰ শিবিৰত এই প্ৰাৰ্থিত্ব প্ৰদান কেন্দ্ৰ কৰি যি খোৱা কামোৰা হৈ আছিলে বুলি ক'ব লাগিব কথাত ক'বলৈ গ'লে তেওঁলোক নিশ্চিত এটা সুঁতিত উপনীত হ'ব পৰা নাছিল এদিন যদি কয় ৰাণী নৰহে প্ৰাৰ্থিত্ব লাভ কৰিছে অন্য দিনা কয় আকৌ যে উদয়শংকৰ হাজৰিকাই লাভ কৰা প্ৰাৰ্থিত্ব লাভ কৰাৰ সম্ভাৱনা আছে এতিয়াও কিন্তু ৰাণীৰ এটা শিবিৰ দিল্লীত বাহৰ পাতি আছে ৰাণীৰ যিটো শিবিৰ তাৰ মাজত এতিয়াও তেওঁলোকে দলীয় ফালৰ পৰা দলৰ ফালৰ পৰা কংগ্ৰেছৰ শিবিৰৰ ফালৰ পৰা প্ৰাৰ্থিত্ব তালিকা ঘোষণা কৰাৰ পিছতো এতিয়া কিন্তু ৰাণীৰ এটা শিবিৰে এতিয়াও দমহালি মাৰি আছে যে ৰাণী নৰহৰ কাৰণে অসম্ভৱ একো নাই যিকোনো মুহূৰ্তত আকৌ টিকেট লৈ আহিব পাৰে আচলতে হাস্যকৰ বিষয়টো তাৰ বিপৰীতে যদি দলৰ প্ৰতি থকা যি সমৰ্থন দলৰ প্ৰতি থকা যি দায়বদ্ধতা সেয়া স্বীকাৰ কৰি ৰাণী নৰহে যদি দলীয় প্ৰাৰ্থিত্ব ঘোষণা কৰাৰ পিছতে উদয়শংকৰ হাজৰিকা হৈ বা দলৰ হৈ নিৰ্বাচনী প্ৰচাৰ কাৰ্যত নামি গ'লহেঁতেন তেতিয়াহ'লে এই কথাটো এটা বেলেগ ধৰণে ল'ব পাৰি কিন্তু আৰু এটা কথা চাওক যে নৰহ দম্পতীয়ে দীৰ্ঘদিন ধৰি ৰাজনীতি কংগ্ৰেছৰ যি ৰাজনৈতিক ক্ষেত্ৰখন সেই ক্ষেত্ৰখনত দপদপাই আছে তেওঁলোকে যেন যি ইচ্ছা কৰে তাকেই হয় তেনেকুৱা এক কথাই তেওঁলোকে প্ৰমাণ কৰিব বিচাৰে যাৰ পৰিণতিত নেকি দেখা পোৱা গৈছে যে বহু ক্ষেত্ৰত যি তেওঁলোকৰ আকুৰগোচ মনোভাৱ বা মই মতালিৰ কাৰণে ৰাণী নৰহৰ এইবাৰ ৰিপৰ্ট কাৰ্ড বেয়া কংগ্ৰেছ দলৰ শীৰ্ষ যি নেতৃত্ব ৰিপৰ্ট কাৰ্ড সংগ্ৰহ কৰিছিলে তৃণমূল পৰ্যায়ৰ কৰ্মীৰ পৰা বা জিলা পৰ্যায়ৰ কৰ্মীৰ পৰা ৰিপৰ্ট কাৰ্ড সংগ্ৰহ কৰিছিলে তাৰ মাজত কিন্তু ৰাণী নৰহ উত্তীৰ্ণ হ'ব নোৱাৰিলে এটা কথা চাওক যে এক্সিষ্টিং এজন এগৰাকী সাংসদ হোৱাৰ পিছতো কিন্তু ৰাণী নৰহে দলৰ ফালৰ পৰা যি তেওঁ সমৰ্থন
দলীয় প্ৰাৰ্থিত্ব আজৰি আনিবলৈ সক্ষম নহল। মই পুনৰ কৈছো যে কংগ্ৰেছে যেন যি পৰম্পৰাগত তেওঁলোকৰ নীতি সেয়া যেন ভংগ কৰিছে, এবাৰ নতুন কিবা এটা হ'ব বুলি আশা কৰিছে। আৰু এই ক্ষেত্ৰত কবলৈ গলে যে উদয় শংকৰ হাজৰিকাৰ কথাটো যদি আমি বিবেচনা কৰোঁ, তেতিয়াহ'লে ক'ব লাগিব লখিমপুৰ, অন্তত লখিমপুৰ সমষ্টিটোত এজন নেতা হিচাপে উদয় শংকৰ হাজৰিকাৰ নিশ্চিতভাৱে এটা ভাল স্থান আছে। এটা এজন জ্যেষ্ঠ নেতা হিচাপে তেওঁ বা সমাজকৰ্মী হিচাপে বহুদিন ধৰি সমাজৰ হৈ কাম কৰিছে, বিভিন্নজনক সহায় সাৰথি কৰিছে, বা ৰাজনৈতিক ক্ষেত্ৰখনতো তেওঁ কোনো ধৰণৰ চেকা নাই বা তেনেকুৱা ধৰণৰ দুৰ্নীতি বা তেনেকুৱা ধৰণৰ কোনো দলভিত্তি আছে আৰু সেইলৈ চাই এইবাৰ তাক তেওঁক দলে তাত প্ৰাৰ্থিত্ব প্ৰদান কৰিলে। গতিকে পূৰ্বে আপুনি জনাইছে যে ৰাণী নৰহটিয়াৰ ৰিপৰ্ট কাৰ্ড এইবাৰ ভাল নহয়, গতিকে দলীয় হাইকমাণ্ডে সেই কথা বিবেচনা কৰি এবাৰ এখন নতুন মুখ উদয় শংকৰ হাজৰিকাক দিছে, কিন্তু কিমান প্ৰত্যাহ্বান হ'ব প্ৰদানবোৰৰ আৰু তেওঁৰ মাজত কিমান যুঁজখন কিমান কঠিন হ'ব উদয় শংকৰ হাজৰিকাৰ বাবে বা প্ৰদান বৰুৱাৰ বাবে? নিশ্চিতভাৱে আপুনি উপযুক্ত প্ৰশ্ন কৰিছে ৰশ্মিতা, চাওক যে উদয় শংকৰ হাজৰিকাৰ প্ৰথম প্ৰত্যাহ্বানটো সন্মুখীন হ'ব নাওবৈচা সমষ্টিৰ পৰা। যিহেতু মই পুনৰ কৈছো কথাটো শুনিবলৈ যদিও অকণমান বেলেগ ধৰণৰ, যিহেতু নাওবৈচা সমষ্টিটো আছে কংগ্ৰেছৰ দখলত আৰু কংগ্ৰেছৰ দখলত থকা নাওবৈচী সমষ্টিতে প্ৰথম প্ৰত্যাহ্বান সন্মুখীন হোৱাৰ সম্ভাৱনা আছে উদয় শংকৰ হাজৰিকাই। কাৰণ নাওবৈচা সমষ্টিৰ বিধায়ক হ'ল ভৰত চন্দ্ৰ নৰহ। এনেকুৱা এজন ৰাজনীতিক যিজনে নেকি নিজৰ সুতি কেতিয়া নিজৰ যি স্থিতি সেই কেতিয়াও দুৰ্বল হ'বলৈ নিদিয়ে বা কাৰোবাক আগবাঢ়ি যোৱাৰ ক্ষেত্ৰত ঢকুৱাখানাটো যদি আমি চাওঁ তেতিয়াহ'লে তাতো দেখা পোৱা যায় দীৰ্ঘদিন ধৰি যুগ যুগ ধৰি বুলি ক'ব লাগিব তেওঁ এটা সুঁতিতে থাকি যিমানখিনি দুৰ্নীতি ভ্ৰষ্টাচাৰ আশ্ৰয় ল'লে সেই কথাটো কোনো পাহৰিব নোৱাৰে। তাৰপিছত আহি নাওবৈচাত আশ্ৰয় ল'লেহি, কোনো কাৰণতে নাওবৈচাত আগস্থানত ফৰৱাৰ্ড পইণ্টত থাকিবলৈ নিদিয়ে উদয় শংকৰ হাজৰিকাক, সেইটো এক প্ৰকাৰ নিশ্চিত। বাকী যি আঠটা সমষ্টি আছে লখিমপুৰ লোকসভা সমষ্টি, তাত কংগ্ৰেছৰ যি তৃণমূল ভেটি সেয়া ইমান স্পষ্ট নহয় বা ইমান সবল নহয় বুলি ক'ব লাগিব এই মুহূৰ্তত। যিহেতু দেখা পোৱা যায় যে প্ৰদান বৰুৱা যি বৃহৎ ব্যৱধানত জয়লাভ কৰিছিলে যোৱাবাৰ নিৰ্বাচনত, সেয়া হ'ল প্ৰায় চাৰি লাখ ভোটৰ ব্যৱধানত জয়লাভ কৰা বৃহৎ জয় বুলি ক'ব লাগিব। আৰু যিহেতু প্ৰদান বৰুৱাই কাম কৰিবলৈ সুযোগ পালে 5 বছৰ, তাৰপিছত সেই ভোটৰ সংখ্যা নিতান্তই স্বাভাৱিক যদি আমি দৃষ্টিকোণেৰে চাওঁ বাঢ়িব লাগে। যদি কংগ্ৰেছৰ কিবা বিশেষ তেওঁলোকে ইছ্যু আনি ৰাইজৰ মাজত বিশ্বাস জনোৱাব পাৰে, আৰু তাৰ মাজতে ক'ব লাগিব যে জাতীয়তাবাদী শিবিৰৰ সবল এটা ভূমিকা আছে লখিমপুৰ সাংসদীয় সমষ্টিৰ মাজত, তাৰ যিটো ইছ্যু সেই ইছ্যুটো যদি সবলভাৱে কংগ্ৰেছে উপস্থাপন কৰিব পাৰে, নিতান্তই প্ৰদান বৰুৱাৰ লগত কিঞ্চিতমান হ'লেও ফেৰ মাৰিব পৰা এই আজিৰ দিনটোত আশা কৰিব পাৰি। কিন্তু এই কথা স্পষ্ট যে সবল যি প্ৰত্যাহ্বান কংগ্ৰেছৰ ফালৰ পৰা, মই উদয় শংকৰ হাজৰিকা বুলি ক'বলৈ যোৱা নাই, কংগ্ৰেছৰ শিবিৰৰ ফালৰ পৰা যে সবল প্ৰত্যাহ্বান জনাব পাৰিব প্ৰদান বৰুৱাক, সেই কথাটো কিন্তু এই মুহূৰ্তত বিশ্বাস কৰিব নোৱাৰি। কাৰণ লখিমপুৰৰ যি নিৰ্বাচনী প্ৰেক্ষাপট সেয়া সুকীয়া, সকলোৱে দেখে যে লখিমপুৰ সাংসদীয় সমষ্টিৰ যি নিৰ্বাচনী প্ৰেক্ষাপট যে ৰাইজ যিফালে ঢাল খায় একেমুখে ঢাল খাই যায়, তাত কোনো স্পষ্ট ৰিজাল্ট যেন আগ মুহূৰ্ততে ওলাই পৰে ঠিক তেনেকুৱাই হয় এইবাৰ। ঠিক মই এই মুহূৰ্তত আমি ক'ব নোৱাৰোঁ যে প্ৰদান বৰুৱাৰ বিজয় হ'ব এই মুহূৰ্তত, এই ক'ব নোৱাৰি। যিকোনো মুহূৰ্ততে ৰাজনৈতিক প্ৰেক্ষাপট সলনি হোৱাৰ সম্ভাৱনা থাকে। যদি এনেধৰণে আজিৰে পৰা তৎপৰতাৰে যদি উদয় শংকৰ হাজৰিকাই নিৰ্বাচনী ক্ষেত্ৰখনত নামি পৰে, তেতিয়াহ'লে প্ৰদান বৰুৱাক লগ নাপালে অন্তত যে প্ৰতিদ্বন্দ্বিতা আগবঢ়াব পাৰিব সেইটো এটা নিশ্চিত। কিন্তু দলীয় যিখিনি কোৱা কামোৰা সেইখিনিয়ে কিন্তু উদয় শংকৰ হাজৰিকাৰ দৰে এজন নেতাক যথেষ্ট পিছুৱাই আনিলে এইবাৰ ৰাজনৈতিক যি যুঁজ সেই যুঁজৰ ক্ষেত্ৰখনৰ পৰা। যদি এই সংঘৰ্ষ নাথাকে বা তেওঁলোকৰ মাজত যদি মনোমালিন্য নাথাকে, যদি সকলোৱে আহি তেওঁক ছাপৰ্ট কৰে উদয় শংকৰ হাজৰিকা, যিটো আপুনি জনাইছে যে কংগ্ৰেছ দলৰ ভিতৰতে যিটো টিকটক লৈ কোৱা কামোৰা পূৰ্বতেও দেখিবলৈ পোৱা গৈছিল যে বহুকেইটা সমষ্টি তেওঁলোকৰ দলীয় নেতৃত্বৰ বিৰুদ্ধে তেওঁলোকৰ ক্ষোভ আছিল আৰু বহুকেইগৰাকী জ্যেষ্ঠ নেতাই ইতিমধ্যে দল ত্যাগো কৰিছে, সেইবাবে ভাৰতীয় জনতা পাৰ্টি যোগদান কৰিছে। গতিকে তেওঁলোকৰ এই যদি দলীয় অন্তঃকণ্ডসমূহ নাথাকে, তেতিয়াহ'লে উদয় শংকৰ হাজৰিকাক যদি সকলোৱে আহি সহযোগিতা আগবঢ়ায় বা নিৰ্বাচনী প্ৰচাৰত তেওঁক সহযোগিতা কৰে, তেতিয়াহ'লে অতি সোনকালে বা এটা ভাল খবৰ থাকিব কংগ্ৰেছৰ বাবে, যদিও বা প্ৰত্যাহ্বান আছে। হয় প্ৰত্যাহ্বান আছে। আৰু ৰশ্মিতা, আৰু এটা কথা আপোনাৰ লগত মই ক'ব বিচাৰিছোঁ যে উদয় শংকৰ হাজৰিকাই যদিও বা জ্যেষ্ঠ নেতা হৈ কংগ্ৰেছত যোগদান কৰিলে, উদয় শংকৰ হাজৰিকাই কিন্তু পিছফালে তেওঁৰ সমৰ্থক বিজেপিত শিবিৰত থকা যথেষ্ট সমৰ্থক লৈ আহিব পৰা নাই। তেওঁ যেন অকলেহে ওলাই আহিছে সেই বিজেপি দলটোৰ পৰা, ঠিক তেনেকুৱা এক দৃশ্যই আমি প্ৰথমতে দেখা পালোঁ ডিচেম্বৰ মাহত যেতিয়া নেকি যোগদান কৰিছিলে। বৃহৎ সংখ্যক তেওঁ সমৰ্থক লৈ আহিব নোৱাৰিলে, আৰু এইটো এটা উদয় শংকৰ হাজৰিকাৰ কাৰণে ড্ৰবেক বুলিয়ে ক'ব লাগিব। যিহেতু দীৰ্ঘদিনৰ এজন সক্ৰিয়তাৰে কাম কৰি থকা, বিজেপিৰ কাৰণে কাম কৰি থকা জ্যেষ্ঠ নেতা আছিলে উদয় শংকৰ হাজৰিকা। আৰু সেইফালৰ পৰা যদি চাবলৈ যাওঁ, উদয় শংকৰ হাজৰিকাই ব্যক্তিগতভাৱে নিৰ্বাচনত বিশেষ ব্যক্তিগত যি তেওঁ ভাৱমূৰ্তি, দলীয় ভাৱমূৰ্তি বা তেওঁ সমৰ্থকৰ মাজত থকা ভাৱমূৰ্তি, সেয়া ইয়াত প্ৰমাণ কৰিব নোৱাৰিব। আৰু দ্বিতীয় কথাটোলৈ যদি যাওঁ, আমি কংগ্ৰেছৰ ফালৰ পৰা যদি সমুলঞ্চে গোটেই কংগ্ৰেছী যি পকেট ভোট বুলি ক'ব পাৰি লখিমপুৰ লোকসভা সমষ্টিত কংগ্ৰেছৰ যি পকেট ভোট আছে, সমুলঞ্চে যদি উদয় শংকৰ হাজৰিকাই লাভ কৰে,
তেতিয়াও কিন্তু আজিৰ দিনটোত যে বিজয় নিশ্চিত কব নোৱাৰি কাৰণ মই ইয়াতে ইয়াৰ আগতে উল্লেখ কৰিছো যে প্ৰধান বৰুৱাই যোৱা নিৰ্বাচনত বৃহৎ সংখ্যক ভোটৰ ভোট লাভ কৰি জয়লাভ কৰিছিলে বৃহৎ সংখ্যক গতিকে সেই বৃহৎ সংখ্যক ভোট এই পাঁচ বছৰৰ ভিতৰত শাসনত নথকা দল এটাই কেনেদৰে তেওঁলোকৰ ফালে ঢাল খুৱাব বা কেনেদৰে আকৃষ্ট কৰিব সেইটো এটা অতি ডাঙৰ প্ৰত্যাহ্বান আৰু কংগ্ৰেছৰ হাতত এটা প্লাছ পইণ্ট আছে মই পুনৰ কৈছো যে নটা বিধানসভা সমষ্টিৰ মাজত নাওবৈচা সমষ্টিটো একমাত্ৰ কংগ্ৰেছৰ হাতত আছে কিন্তু সেই নাওবৈচা সমষ্টিটোত মই স্পষ্ট কৰি দিব বিচাৰিছো যে নৰহ দম্পতীৰ ভৰত নৰহে তাৰ বিধায়ক আৰু আজিৰ দিনটোত আমি দীৰ্ঘদিনৰ যি ইতিহাস যদি চাওঁ নৰহ দম্পতীৰ যে সহায় কৰিব নে নকৰে তাত কিন্তু ডাঙৰ প্ৰশ্ন এটা আছে বা নিষ্ক্ৰিয় হৈও থাকিব পাৰে মই বিৰুদ্ধাচৰণ কৰিব বুলি ক'বলৈ নাই হয়তো নিষ্ক্ৰিয়তা অৱলম্বন কৰিব পাৰে বা খন্তি মৰা যি লেতেৰা ৰাজনীতি তেনেকুৱাও হয়তো নাওবৈচা সমষ্টিত হ'ব পাৰে আৰু ঢকুৱাখানাটো আছেই ঢকুৱাখানাত ইতিমধ্যে যদিও সকলোৱে স্বীকাৰ কৰিব লাগিব এটা কথা ভৰতনৰহে দীৰ্ঘদিন ধৰি যি তেওঁ তাৰ প্ৰতিনিধিত্ব কৰিছিলে তেওঁ অন্ধ সমৰ্থক কিছুমান আছে সেইসকলে যে উদয় শংকৰ হাজৰিকাৰ হৈ কাম কৰিবলৈ ওলাই আহিব তাতো এটা ডাঙৰ প্ৰশ্ন আছে গতিকে উদয় শংকৰ হাজৰিকাৰ কাৰণে প্ৰত্যাহ্বান দলৰ মাজতো আছে বিজেপি ফালৰ পৰাতো প্ৰত্যাহ্বান আহিবই সেয়াও এক প্ৰকাৰ নিশ্চিত যদি তৎপৰতাৰে দলীয় কৰ্মকৰ্তাসকলে যদি খুব ক্ষিপ্ৰতাৰে বা নিপুণভাৱে যদি কাম কৰিব পাৰে তেতিয়াহ'লে প্ৰাৰ্থিত্ব প্ৰতিদ্বন্দ্বিতা আগবঢ়াব পাৰিব কিন্তু সবল প্ৰতিদ্বন্দ্বিতা যে আগবঢ়াব পাৰিব সেইটো এই মুহূৰ্তত কিন্তু প্ৰশ্নবোধক এটা চিহ্ন বৃহৎ প্ৰশ্নবোধক চিহ্ন আৰু আছে আৰু লক্ষীমপুৰত এনেদৰে এতিয়া নিৰ্বাচনী যুঁজখন যথেষ্ট আকৰ্ষণীয় হৈ পৰিব যিটো শেষ অৱস্থাত উদয় শংকৰ হাজৰিকাৰ নাম ইতিমধ্যে কংগ্ৰেছে হাইকমাণ্ডে ঘোষণা কৰিছে আৰু প্ৰাৰ্থিত্বৰ পৰা বঞ্চিত হৈছে প্ৰাক্তন সাংসদ ৰাণী নৰহ গতিকে এইবাৰ তেওঁৰ কেনেধৰণৰ প্ৰত্যাহ্বানৰ সন্মুখীন হ'ব সেয়া ইতিমধ্যেই আমি জনাইছোঁ যে এইবাৰ যুঁজখন বৰ সহজ নহ'ব উদয় শংকৰ হাজৰিকাৰ বাবে যিহেতু প্ৰদেশ কংগ্ৰেছত অন্তৰ্কণ্ডল আছেই আৰু তেওঁক এই টিকট দিয়াৰ পিছতে ৰাণী নৰহ দম্পতী স্বাভাৱিকতে ক্ষোভিত হৈ পৰিছে বা অসন্তুষ্টি আছে গতিকে নাওবৈচা সমষ্টিৰ কথাও ইতিমধ্যেই সঞ্জীৱে জনাইছে যে কেনেধৰণৰ প্ৰত্যাহ্বানৰ সন্মুখীন হ'ব লাগিব তেওঁ গতিকে লবি কেন্দ্ৰিক যি ৰাজনীতি পূৰ্বৰ পৰা কংগ্ৰেছত দেখিবলৈ পোৱা গৈছিল আৰু এইবাৰো তাৰ আচলতে সেয়া পৰিস্ফুট হৈছে য'ত ৰাণী নৰহ দম্পতীয়ে তেওঁলোকৰ অসন্তুষ্টি বা ব্যক্ত কৰিছে আৰু এতিয়াও ৰাণী নৰহৰ এটা শিবিৰে দিলীপ গৈ বাহৰ পাতি আছে আৰু যিকোনো মুহূৰ্ততে ৰাণী নৰহৰ বাবে টিকট থাকিব বুলিও তেওঁলোকে এটা হাস্যজনক মন্তব্য আগবঢ়াইছে গতিকে এনেধৰণৰ এতিয়া তেওঁলোকৰ মাজতে এতিয়াও আশাবাদী হৈ আছে যে ৰাণী নৰহে পুনৰ হয়তো টিকট পাব বা উদয় শংকৰ হাজৰিকাক বঞ্চিত কৰি তেওঁক টিকট প্ৰদান কৰা হ'ব কিন্তু অৱশেষত সকলো উৎকণ্ঠাৰ অন্ত পেলাই লক্ষীমপুৰত কংগ্ৰেছৰ লোকসভা নিৰ্বাচনৰ প্ৰাৰ্থীৰ নাম ঘোষণা কৰা হ'ল কালিৰ দিনটোত ন কংগ্ৰেছী উদয় শংকৰ হাজৰিকাক কংগ্ৰেছে প্ৰাৰ্থিত্ব প্ৰদান কৰিলে লক্ষীমপুৰত আৰু ইফালে সংগীবিহীন হৈ পৰিছে প্ৰদ্যুত বৰদলৈ ৰকিবুল হুছেইনৰ অনুপস্থিতিয়ে অভাৱ অনুভৱ কৰাইছে নগাঁও লোকসভা সমষ্টিৰ সাংসদ তথা কংগ্ৰেছৰ প্ৰাৰ্থী প্ৰদ্যুত বৰদলৈ এই অকপট স্বীকাৰোক্তি দিছে নগাঁৱৰ সাংসদগৰাকীয়ে বদৰুদ্দিন আজমল পৰাজিত হলেই সাম্প্ৰদায়িক ৰাজনীতিৰ পৰা এ ইউ ডি এফ এঘৰীয়া হ'ব বুলি মন্তব্য সাংসদগৰাকীৰ কংগ্ৰেছক পৰাজিত কৰিবলৈ এ আই ইউ ডি এফে প্ৰাৰ্থী দিছে বুলি মন্তব্য কৰিছে প্ৰদ্যুত বৰদলৈয়ে লগতে ক'লে যে বিজেপিৰ লগতে হ'ব মূল যুঁজখন বিজেপি বিধায়ক ৰমাকান্ত দেউৰীৰ লগতে বিজেপিৰ প্ৰাৰ্থী সুৰেশ বৰাক তীব্ৰ কটাক্ষ কংগ্ৰেছ নগাঁৱত ৰকিবুল হুছেইনৰ অনুপস্থিতি অভাৱ অনুভৱ কৰিছে কংগ্ৰেছৰ প্ৰাৰ্থী প্ৰদ্যুত বৰদলৈ তেওঁ এইটো কথা উল্লেখ কৰিছে তেওঁ লগতে আন এটা কথা উল্লেখ কৰিছে যে বদৰুদ্দিন আজমল যদি পৰাজিত হয় তেতিয়াই সাম্প্ৰদায়িক ৰাজনীতিৰ পৰা এ ইউ ডি এফ এঘৰীয়া হ'ব এই মন্তব্যও কৰিছে সাংসদগৰাকীয়ে কংগ্ৰেছক পৰাজিত কৰিবলৈ এ ইউ ডি এফে প্ৰাৰ্থী দিছে বুলিও তেওঁ মন্তব্য কৰিছে লগতে বিজেপিৰ লগতহে মূল যুঁজখন হ'ব বুলি প্ৰদ্যুত বৰদলৈয়ে সদৰি কৰে বিজেপি বিধায়ক ৰমাকান্ত দেউৰীৰ লগতে বিজেপিৰ প্ৰাৰ্থী সুৰেশ বৰাক তীব্ৰ কটাক্ষ কৰিছে কংগ্ৰেছ সাংসদগৰাকীয়ে সুৰেশ বৰা মোৰ কেতিয়াও বাঁওহাত নাছিলে সোঁহাত ৰকিবুল হুছেইন আছিলে কোনো সন্দেহ নাই
রকিবুল হোসেন ডাঙরিয়া নিজে প্রার্থী হয়েছে, কিন্তু মূল প্রার্থিত্ব যখন দলে ঘোষণা করলে পিছদিনে ধুবুরীর পর দৌড় মারি আহি পেলায় মোক ইয়াত সংগদান করেছে, সবই জানে। এই এটা যাব লাগবে না, ধুবুরী এটা একটা রাজনৈতিক যুদ্ধ, এখন দলে নির্দেশ দিছে বদরুদ্দিন আজমলক ধুবুরীত পরাস্ত করবই লাগিব, কারণ যেতালেক বদরুদ্দিন আজমল ডাঙরিয়া আর এই সাম্প্রদায়িক রাজনীতি থাকিব, বিজেপি দলে সদায় সাম্প্রদায়িক রাজনীতি করে থাকিব। গতি সাম্প্রদায়িক রাজনীতি উৎখাত করবর কারণে আমার দলে আমার রকিবুল হোসেন ডাঙরিয়াক দায়িত্ব দিছে, আর ধুবুরীত গিয়ে পেলায় বদরুদ্দিন আজমলক প্রত্যাহ্বান জানাইছে। এই রমকান্ত দেউরীর যে বক্তব্য তাতে আসল চরিত্রটা বিজেপির উলাই পড়ছে। দেখ দেখকে মহিলা সকলক, বিশেষ আমার সংখ্যালঘু সম্প্রদায়ের মহিলা বা লোকসকলক ধমকি দিছে, ধমকি দিয়াটো দাদাগিরি করাটো তেওঁলোকের একটা স্বভাব, আর স্পষ্টভাবে কৈছে রমকান্ত দেউরীর মই ভিডিওটো দেখিছো, ধমকি দিছে বিজেপিক যদি ভোট নিদিয়ে মহিলা সকলে বা লোক সকলে সবকে বিদেশি বনায় দিব, সেইটোকর গোটেটোকে মানুহক সদায় ধর্মর নামত বিভাজন করে মানুহক দাবি ধমকি দি প্রলোভন দি কেতিয়াবা বা পুলিশ মিলিটারির সহায়ত সদায় ভীত সন্ত্রস্ত করে রাখে, কিন্তু রাইজে এইবার এনেকা ধরনের জবাব দিব মুখ লুকাবলে জায়গা নাই। নির্বাচনের দিন চমু চাপি অহার মুখ চুপতি বৃদ্ধি হয়েছে নেতা প্রার্থীর। মরিগাঁও নির্বাচনী প্রচার চলাবলে গৈ কংগ্রেসের প্রার্থী প্রদ্যুৎ বরদলৈ নগর লোকেল নহয় বলে কটাক্ষ করেছে সুরেশ বরাই। সাংসদ প্রদ্যুৎ বরদলৈয়ে নগর চারিওটা চুকে চিনি নাপায় বলে সমালোচনা করে বিজেপি প্রার্থী সুরেশ বরাই। প্রদ্যুৎ বরদলৈ ডাঙরিয়া মানে এজন ধর খুব ইন্টেলেকচুয়াল পলিটিশিয়ান বা খুব মানে এডুকেটেড পলিটিশিয়ান বলে মানে সাধারণত মানুষের মাজত একটা প্রচার চলি আহিছে বা এটা হয় মানুষের একটা হেৰি, কিন্তু এই কথাবিলাকৰ মানুষের ডাউট হয়েছে মানে সন্দেহ হয়েছে। মানে আগতেও কৈছো তেখেত আসলে ইন্টেলেকচুয়াল হয় না নয় বা এডুকেটেড হয় না নয় একটা মানুষের প্রশ্ন হয়েছে। ইয়াত রাইজের ওর ভোট বিচারি যাব লাগে, মানুষের ব্যক্তিগত কথা বতরাবিলাক কলে মানুষে ভাল নাপায়। মূল মই কোন স্কুলত পড়েছো কি কথা পাতিছো কেনেকে জানে, নগাঁও লোকেলেই নহয়, নগাঁও চারিটা চুক তেখেতে চিনিয়ে নেপায়, মরিগাঁও চারিটা চুক তেখেতে চিনিয়ে নেপায়, গতি মই কোনখন বিদ্যালয়ত পড়লো কেনেকে জানো। গতি এইটো কথা হচ্ছে মই এটুকে কম যে প্রথম কথা তেখেতলে শুভেচ্ছা থাকিল আর ইলেকশন খেলিছে, আর তেখেতে তেখেতর ইলেকশনত জিকা হরা থাকিবই, কোনোবা এজন তো জিকিব লাগিব কোনোবা এজন তো হারিব লাগিব, কিন্তু নিজের পার্সোনালিটিটো আমি কিয় বেয়া করি। তেখেতে তেখেতর পার্সোনালিটি রাইজের আগত দেখাইছে যে ইলেকশন একটা জয় হবলে গেলে কি তললে তখন যাব কথা দেখাব একটা বেলেগ কথা। আর দ্বিতীয় কথা সন্মানীয় বিধায়ক নুরুলদা ডাঙরিয়ার ঘর যে ইফতার পার্টি করেছে এই একটা রমজান মাহ ইফতার পার্টি করেছে, এই নুরুলদা ডাঙরিয়া ইফতার পার্টি করেছে, তখন উমরা হজত গেছিল তারপর আহিছে, আহিয়ে তখন রাইজক মাতিছে আমি যেখানে খবর রাখিছো, গতি তার আসলে একটা ধর্মীয় বাতাবরণ তো আপনার এই কথা প্রয়োজন নাছিলে, তথাপি কইছে আর কারণ জেনে তেনে জিকিব লাগে বলে ভাবিছে আর তেনেধরনের ভাবিছে। বারাণসীর প্রধানমন্ত্রী মোদীর বিরুদ্ধে যুঁজিব কংগ্রেসের উত্তর প্রদেশ সভাপতি অজয় রায়। কংগ্রেসের কেন্দ্রীয় নির্বাচন কমিটিয়ে শনিবার প্রকাশ করেছে চতুর্থখন প্রার্থী তালিকা। চতুর্থখন তালিকা নাম ঘোষণা হল কেবাখন রাজ্যের মুঠ 46টা সমষ্টির প্রার্থীর নাম। এই তালিকাতে উত্তর প্রদেশের কংগ্রেস সভাপতি অজয় রায়ের নাম বারাণসী সমষ্টির ঘোষণা করার মধ্যপ্রদেশের প্রাক্তন মুখ্যমন্ত্রী দিগ্বিজয় সিংক প্রার্থিত্ব দিয়া হয়েছে রাজগড় সমষ্টিত। লক্ষণীয়ভাবে বারাণসীত সমষ্টিত প্রধানমন্ত্রী মোদীর বিরুদ্ধে কংগ্রেসের অজয় রায় এবার ক্রমাগত তৃতীয়বারের করব প্রতিদ্বন্দ্বিতা। দিগ্বিজয় সিংয়ে 1991 সনের রাজগড়ের প্রতিদ্বন্দ্বিতা করে জয়লাভ করেছিল। 2019 দিগ্বিজয় সিংয়ে ভূপাল বিজেপিক প্রজ্ঞা ঠাকুরের বিরুদ্ধে প্রতিদ্বন্দ্বিতা করে পরাস্ত হয়েছিল। ইফালে মহারাষ্ট্র নাগপুর কেন্দ্রীয় মন্ত্রী নীতিন গাডকারীর বিরুদ্ধে ঘোষণা করা হয়েছে কংগ্রেস প্রার্থী বিকাশ ঠাকুরের নাম। তামিলনাড়ুর শিবগঙ্গা সমষ্টির যুঁজিব প্রাক্তন কেন্দ্রীয় মন্ত্রী পি চিদাম্বরমের পুত্র কার্তি চিদাম্বরমে। সমষ্টিটির কার্তি চিদাম্বরম 2014 সনত পরাস্ত হওয়ার বিপরীতে 2019 জয়লাভ করেছিল। কংগ্রেসের চতুর্থখন তালিকাতেও দেশজুড়ি জনতার দৃষ্টি নিবদ্ধ হয়ে থাকা গান্ধী পরিয়ালের দুর্গ খ্যাত আমেথি আর রায়বরেলির প্রার্থীর নাম ঘোষণা করা নাই। 2019 কেন্দ্রীয় মন্ত্রী স্মৃতি ইরানীর হাতত পরাস্ত হওয়া রাহুল গান্ধীকে এবারও আমেথির প্রক্ষেপ করার সম্ভাবনা।
সম্ভাবনা আছে। একে সময়তে রাহুল গান্ধীয়ে কেরালার বায়নাডৰ পৰাও প্ৰতিদ্বন্দ্বিতা কৰিব। আনহাতে ৰায়বৰেলীত প্ৰিয়ংকা গান্ধীয়ে প্ৰতিদ্বন্দ্বিতা কৰাৰ সম্ভাৱনাই অধিক। ইণ্ডিয়া এলায়েন্সৰ সৈতে হোৱা আসন বটোৱাৰাৰ ভাগ বটোৱাৰাৰ অন্তত কংগ্ৰেছে উত্তৰ প্ৰদেশৰ 80খন আসনৰ 17খনতে প্ৰতিদ্বন্দ্বিতা কৰিব। তাৰে 9টা সমষ্টিৰ প্ৰাৰ্থীৰ নাম ঘোষণা কৰা হৈছে। কংগ্ৰেছে শনিবাৰে 44টাকৈ সমষ্টিৰ তালিকা ঘোষণা কৰিলেও তালিকাত আছে 45গৰাকী প্ৰাৰ্থীৰ নাম। আৰু চতুৰ্থ তালিকাৰ সৈতে কংগ্ৰেছ এতিয়ালৈকে মুঠ 183গৰাকী প্ৰাৰ্থীৰ নাম ঘোষণা কৰা হৈছে। দিল্লী উচ্চ ন্যায়ালয়ৰ দ্বাৰস্থ অৰবিন্দ কেজৰিৱাল নিৰ্বাচনৰ পূৰ্বে গ্ৰেপ্তাৰ তথা ইডিৰ জিম্মা অবৈধ বুলি অভিযোগ তুলি শনিবাৰে দিল্লী উচ্চ ন্যায়ালয়ত দিল্লীৰ মুখ্যমন্ত্ৰী কেজৰিৱালে গোচৰ তৰিছে। কেজৰিৱালে জৰুৰীভাৱে তথা দেওবাৰে তৰা গোচৰৰ শুনানিৰ বাবে জনাইছিল আবেদন। অৱশ্যে উচ্চ ন্যায়ালয়ত জৰুৰীভাৱে গোচৰটো তালিকাভুক্ত হোৱাৰ বিপৰীতে হোলীৰ বন্ধৰ পিছত অৰ্থাৎ বুধবাৰ তথা 27 মাৰ্চতহে তালিকাভুক্ত হোৱাৰ সম্ভাৱনা আছে। দিল্লীৰ আবকাৰী নীতি কেলেংকাৰীৰ জড়িত অভিযোগেৰে বৃহস্পতিবাৰে নিশা কেন্দ্ৰীয় বলবৎকাৰী সংস্থা ইডিয়ে বাসগৃহৰ পৰা গ্ৰেপ্তাৰ কৰিছিল অৰবিন্দ কেজৰিৱালক। শুকুৰবাৰে দিল্লীৰ ৰাওজ এভিনিউ আদালতে কেজৰিৱালক ছদিনৰ ইডিৰ জিম্মালৈ প্ৰেৰণ কৰিছে। উচ্চ ন্যায়ালয়ত তৰা গোচৰত গ্ৰেপ্তাৰ তথা ইডিৰ জিম্মা অবৈধ বুলি দাবী কৰি শীঘ্ৰেই ইডিৰ জিম্মাৰ পৰা মুকলি কৰি দিয়াৰ বাবে কেজৰিৱালে জনাইছিল আবেদন। সাধাৰণ নিৰ্বাচনৰ পাকখনত আন সকলো ৰাজনৈতিক দলে নিৰ্বাচনী প্ৰচাৰত ব্যস্ত হৈ পৰিছে আৰু সেই সময়ছোৱাতে আম আদমী পাৰ্টীৰ আহ্বায়ক কেজৰিৱালক অবৈধভাৱে বন্দী কৰি ৰখা হৈছে বুলি পূৰ্বৰ পৰা অভিযোগ তুলি আহিছে কেজৰিৱালৰ দলটোৱে। বিপৰীতে কেজৰিৱালে ইডিৰ জিম্মাৰ পৰা প্ৰেৰণ কৰা পত্ৰত আম আদমী পাৰ্টীৰ নেতাকৰ্মীক বিজেপিৰ নেতাকৰ্মীৰ বিৰুদ্ধে আক্ৰমণাত্মক নহবলৈ জনাইছে আহ্বান। আৰু অৰবিন্দ কেজৰিৱালৰ গ্ৰেপ্তাৰটোৱে মুখ্যমন্ত্ৰীৰ মন্তব্য নবাৰ ইডিৰ চমন অমান্য কৰি অৰবিন্দ কেজৰিৱালে নিজেই নিজৰ বিপদ মাতি অনা বুলি ভাষ্য মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। এই কাণ্ডৰে দিল্লীৰ মুখ্যমন্ত্ৰীয়ে গ্ৰেপ্তাৰৰ বাবে ইডিক আমন্ত্ৰণ কৰা বুলি ক'লে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। চাওক, যদি এনফৰ্চমেণ্ট এজেঞ্চিয়ে 9খনকৈ চামন দিয়ে আৰু সেই চামনৰ পিছত যদি কোনোবা নাযায়গৈ তেওঁকটো গ্ৰেপ্তাৰটো অৱশ্যম্ভাৱী। এই গ্ৰেপ্তাৰটো ইডিয়ে কেজৰিৱালক কৰা নাই, কেজৰিৱালেহে ইডিক নিমন্ত্ৰণ কৰি আনিছে যে মোক গ্ৰেপ্তাৰ কৰক আৰু তেওঁ নিজে হাইকোৰ্ট গৈছে, হাইকোৰ্টে কৈছে যে আমি আপোনাক সহায় নকৰোঁ। তাৰ পিছতো তেওঁ ইডিৰ নটিচ দিছে, যোৱা নাই। ইডিৰ নটিচ পাওঁতেতো স্বয়ং ৰাহুল গান্ধীও নিজে গৈছে ইডিৰ অফিচত, ছোনিয়া গান্ধীও গৈছে। গতিকে কেজৰিৱালে ইডিৰ নটিচ পাই নিজে কাৰ্যালয় ইডিৰ ওচৰত নগৈ গ্ৰেপ্তাৰটো নিজে নিমন্ত্ৰণ কৰি লৈছে। হয়তো কিবা তাত পলিটিকেল ৰিজনো থাকিব পাৰে, হয়তো ভাবিছিল এৰেষ্ট হ'লে কিবা চিম্পেথি পাম বুলি। গতিকে এৰেষ্টটো মইতো ভাবোঁ তেওঁ নিজে মাতি আনিছে, হয়তো চিম্পেথি পাবৰ কাৰণে কৰিছে বা কিবা, নহ'লে 9খন চামন দিয়াৰ পিছত তেওঁনো কিয় নাযাব। এদিন বোলে মই বিপাচনা কৰিব গ'লোঁ সেইকাৰণে নাযাওঁ, এদিন মোৰ অমুক, এদিন তমুক, 9বাৰ হৈছেতো, এইটো প্ৰক্ৰিয়া এদিন হোৱা নাই নহয়, আজি ছমাহৰ পৰা চলি আছে। হাজো নিশা বিধ্বংসী অগ্নিকাণ্ড, ন কুচিৰ এন এছ পল এণ্ড টিউব উদ্যোগিক পামত এই বিধ্বংসী জুই। দপদপকৈ জ্বলি উঠিল উদ্যোগটোত ৰখাই থোৱা 3খনকৈ বাহন, 2খন ট্ৰাক আৰু 1খন এক্সেভেটৰত সূত্ৰপাত হয় এই জুই। বিধ্বংসী জুইত ভস্মীভূত হৈছে প্ৰায় 2 কোটি টকাৰ সামগ্ৰী। ঘটনাস্থলীত অগ্নিনিৰ্বাপক বাহিনী উপস্থিত হৈ নিৰ্বাপন কৰে। জুই প্ৰায় 2 কোটি টকাৰ সামগ্ৰী সম্পূৰ্ণৰূপে ভস্মীভূত হৈছে হাজোৰ এই বিধ্বংসী অগ্নিকাণ্ডত। ন কুচিৰ এন এছ পল এণ্ড টিউব উদ্যোগিক পামত এই বিধ্বংসী জুইৰ সূত্ৰপাত হয়। ৰখাই থোৱা 3খনকৈ বাহন দপদপকৈ জ্বলি উঠে, 2খন ট্ৰাক আৰু 1খন এক্সেভেটৰত সূত্ৰপাত হয় জুইৰ। বিধ্বংসী জুইত ভস্মীভূত হৈছে প্ৰায় 2 কোটি টকাৰ সামগ্ৰী। ঘটনাস্থলীত অগ্নিনিৰ্বাপক বাহিনী উপস্থিত হৈ জুই নিৰ্বাপন কৰে। অসমত গ্ৰেপ্তাৰ হোৱা 2 আইচিছ নেতাৰ বহু বিস্ফোৰক তথ্য আহিছে পোহৰলৈ। বাংলাদেশ নেপালৰ পৰা উত্তৰ পূবত চীন ছিষ্টেমত আগবঢ়াই নিছিল আইচিছে। উত্তৰ পূবৰ বহু যুৱকক টাৰ্গেট কৰি পেলাইছিল জাল। ধুবুৰীত গ্ৰেপ্তাৰৰ পূৰ্বে দিল্লীত নিৰাপত্তা সংস্থাৰ চকু ধূলি দি পলাই সাৰিছিল হেৰিছ। ৰেলৱেৰ উচ্চ পদবী এৰি আইএছআইএছলৈ গৈছিল অনুৰাগ। কেনেকৈ দিল্লীত এনআইএৰ হাতৰ পৰা সাৰিছিল হেৰিছ, বাহৰ পাতিছিল নেপাল বাংলাদেশৰ ভিন্ন স্থানত।
অসমত গ্রেপ্তার হওয়া দুই আই এস আই এস নেতার বহু বিস্ফোরক তথ্য আহিছে পোহরলৈ। অসমত গ্রেপ্তারৰ পূর্বে এন আই এর হাতৰ পৰা কথমপি রক্ষা পৰিছিল হৰিশ ফাৰুকী। লগে লগে দিল্লীৰ পৰা হৰিশ পলায়ন কৰিছিল নেপাললৈ। পৰৱৰ্তী সময়ত নেপালতো এন আই এর অভিযান চলাৰ আশংকাত আত্মগোপন কৰিছিল বাংলাদেশত। বাংলাদেশত কিছুদিন পাৰ কৰাৰ পাছত অসমলৈ অহাৰ পৰিকল্পনা কৰিছিল হৰিশ আৰু অনুৰাগে। আন্তঃৰাষ্ট্ৰীয় সীমান্তত বাহৰ পাতি থাকোঁতে কেন্দ্ৰীয় তদন্তকাৰী সংস্থাৰ ৰাডাৰত ধৰা পৰে দুই। লগে লগে সতৰ্ক কৰি দিয়া হ'ল অসম আৰক্ষী। তেতিয়াই অসম আৰক্ষীয়ে জাল পেলালে ধুবুৰী সীমান্তত। আইছিছৰ নেতৃত্বই অসমত একাংশ মাদ্ৰাছাকো টাৰ্গেট কৰিছিল সন্ত্ৰাসবাদ বিয়পোৱাৰ বাবে। বহু ছাত্ৰক সুযোগ বুজি বিশ্বত্ৰাস সংগঠনটো যোগদান কৰোৱাৰ বাবে লৈছিল বহু পদক্ষেপ। আইছিছত যোগদান কৰিয়ে হৰিশ অনুৰাগে ইৰাণ ইৰাক ছিৰিয়াত লৈছিল প্ৰশিক্ষণ। প্ৰশিক্ষণত দেখুওৱা পাৰদৰ্শিতাৰ বাবেই দিয়া হৈছিল ভাৰতৰ দায়িত্ব। দুই সন্ত্ৰাসবাদীক বিভিন্ন তথ্য সন্দৰ্ভত জেৰা অব্যাহত ৰাখিছে যদিও বহু তথ্য পোৱা নাই তদন্তকাৰী সংস্থাই। বীৰেঞ্জু কুমাৰ ডেকা ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল।